গাইজ কি খবর আপোনালোকৰ আশা কৰিছোঁ সবৰে খবৰ ভাল আজি মই আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ বাটাৰ চিকেন ঘৰত ইজিলি কেনেকৈ বনায় চাই থাকিব তেতিয়াহ'লে ভিডিঅ'টো বাটাৰ চিকেন বনাবলৈ আমি 1 কেজি চিকেন লৈ লৈছোঁ ফাৰ্ষ্ট মেৰিনেশ্যন কৰিম আমি ফাৰ্ষ্টতে দিম জিঞ্জাৰ গাৰ্লিক পেষ্ট আদা নহৰুৰ পেষ্ট দিম অকণমান নিমখ নেমু ৰস এইটো ফাৰ্ষ্ট মেৰিনেশ্যন হ'ব তাৰপিছত এইটো ভালকৈ আমি মিক্স কৰি দিম ফাৰ্ষ্ট মেৰিনেশ্যনটো কৰি এনেকৈ সানি লৈ পেলাই আমি 10 মিনিটমান মেৰিনেট হ'বলৈ দিম তাৰপিছত আকৌ ছেকেণ্ড মেৰিনেশ্যনটো কৰিম এতিয়া গ্ৰেভিখিনিৰ প্ৰিপেৰেশ্যন কৰোঁ তেজপাত লং কেইটামান আদা ডাঙৰ ইলাইচি ডালচেনি নহৰু কেইটামান কাজু কেইটামান পিঁয়াজ অকণমান ইয়াতে দিম কাশ্মীৰী চিলি পাউডাৰ কালাৰৰ কাৰণে আমি আৰু বেলেগ কালাৰ দিব নালাগে এইটোৰ পৰাই ধুনীয়া কালাৰ এটা আহিব এতিয়া অকণমান লাৰি দিম আৰু ঢাকি পেলাই সিজিবলৈ দিম ইয়াতে দিম অকণমান বাটাৰ এতিয়া আকৌ ঢাকি দিম এতিয়া ছেকেণ্ড মেৰিনেশ্যন ষ্টাৰ্ট কৰিম থাতেল কাশ্মীৰী চিলি পাউডাৰ তাতে দিম দৈ লেমন জুচ মিক্স কৰি দিম গোটেইখিনি একদম ধুনীয়াকৈ মিক্স হৈ গ'ল এতিয়া আমি চিকেনখিনি মেৰিনেট কৰিম এতিয়া আৰু অকণমান দেৰি থৈ দিম 15-20 মিনিটছমান থৈ দিম এতিয়া পানীটো একদম শুকাই গ'ল এতিয়া আমি এইটো পিচিবলৈ দিম কিন্তু পিচাৰ আগতে অকণমান ঠাণ্ডা কৰি ল'ম গেছটো বন্ধ কৰি দিওঁ এতিয়া অকণমান এইটো ঠাণ্ডা হওক এতিয়া ঠাণ্ডা হৈ গ'ল ঠাণ্ডা হোৱাৰ পিছত মিক্সি জাৰত দি দিম এতিয়া চিকেনখিনি অলপ ফ্ৰাই কৰি ল'ম তাৰ কাৰণে দিম অকণমান অইল চিকেনটো ফ্ৰাই হৈ গ'ল এতিয়া আমি গ্ৰেভিখিনি বনাম পেনখন গৰম হ'ল ইয়াতে বাটাৰ অলপ দি দিওঁ আদা নহৰু কুটি দিলোঁ আদা নহৰুটো মই দিওঁ তেতিয়া অকণমান খাবলৈ বেছি বেলেগ এটা টেষ্ট আহে বেছিকৈ ভাল লাগে খায়
ইয়াতে দিলো আদা নহৰু খৰুকে কুটি এটা দিলো কেঁচা জলকীয়া কেঁচা জলকীয়া দুটামান ফালি দিছো আৰু ইয়াতে এটা দিম গ্রাইন্ড কৰি থোৱা মছলাখিনি অকণমান কাস্তুৰী মেথি অকণমান চেনি অকণমান মিঠা হ'বলৈ টেষ্টটো অকণমান বেলেগ হ'বলৈ অকণমান চেনি এতিয়া অকণমান ঢাকি দিম 20 মিনিটমানৰ কাৰণে এনেকৈ কুক হ'ব দিম কম জুইত এতিয়া চিকেনখিনি দি দিম এতিয়া দিম ইয়াতে ক্ৰীম আৰু ধনিয়া বাটার চিকেন রেডি যদি রেসিপিটা ভাল লাগিছে তেতিয়াহলে বনাব আর সবকে খুৱাব আর মোর ভিডিওটুক লাইক করব শেয়ার করব কমেন্ট করব আর কমেন্ট করে জানাব কেনকা লাগিছে বাই বাই